हाय फ्रेंड्स मोर चेनेल आपनलोग स्वागतम जानाइछो जे हकल मोर चेनेलत नतुन होय हे हकले प्लीज मोर चेनेल तो सब्सक्राइब करिबो आरो लगते थका बेल आइकन तो दबाइ दिबो। आजि मोर रेसिपी होइसे कठालोर डिल भाजी। आसागे बहुते एतु रेसिपी खाइ पोआ नाय। मय एटा होरु कठालोर माजोर डिल लैछो। एइखिनि मय भालदरे काटि लैछो। मय भिडियोत देखुवार दरे এনেদৰে কাটি লৈছো। মোৰ ডিলটো সৰু হয় কঠালৰ, হেহে ডাঙৰ কঠালৰ ডিল হলে বেছি ভাল হয়। এয়া মই কাটি লৈ সৰু সৰুকৈ পিয়াজো কুটি লৈছো আৰু এটা জলকীয়া ডাঙৰ জলকীয়া ফালি লৈছো। এইফালে এখন কেৰাহীত অকণমান তেল দিছো, দুচামুচ হয় ডাঙৰ চামুচেৰে দুচামুচ তেল দি তাত অকণমান জিৰা গোটা জিৰা দি দিছো আৰু এইখিনি অকণমান ভজা হলে তাত মই পিয়াজ আৰু জলকীয়াখিনি দি দিছো। এয়া মই দেখুৱাৰ দৰে এনেদৰে দি দিব। দি পেলাই অকণমান সময় লাৰি তাত মই আদা নহৰুৰ পেষ্ট অকণমান দি দিছো। এইটো কিন্তু অপচনেল হয়, নিদিলেও কোনো কথা নাই আৰু দিলেও দিব পাৰে। আৰু এতিয়া মই কুটি লোৱা কঁঠালৰ ডিলটো দি দিছো আৰু ইয়াতে জোখমতে নিমখ হালধি রেড চিলি পাউডার আর জিরা গুড়ি অকমান দিয়ে দিছো। রেড চিলি পাউডার তো নিদিলেও কথা নাই, যদি অকমান জ্বলা কম খায় তেতিয়া হলে নিদিলেও হব আর যদি জ্বলা খোৱা হয় তেতিয়া হলে দিলে কোনো কথা নাই। এই রেসিপিটো মোৰ বহুত প্রিয় হয় আর খাবলে একেবারে মাংসর নিচিনা লাগে, হেহে মই খাই বহুত ভাল পাও। মই এই রেসিপিটো বনালো হেহে ভাবিলো যে আপোনালোককো এবাৰ দেখাও, যোনে যোনে খাই পোৱা নাই এবাৰ খাই চাব পাৰিব আৰু কেনেকুৱা হয় মোক জনাব পাৰিব। সেইকাৰণে এনেকৈ ভাজি অকণমান টাইম মই ভাজি পেলাই ঢাকোন লগাই থৈ দিছোঁ। থৈ দি পেলাই আৰু অকণমান পিছত ঢাকোনখন গুচাই 2-3 মিনিট পিছত ঢাকোনখন গুচাই মই লাৰি অকণমান পানী দিছোঁ যাতে মাজৰ অংশ অকণমান সিজাত সিজিবলৈ দিগদাৰি হয়। সেয়েহে মই অকণমান পানী দি ঢাকোন লগাই থৈ দিছোঁ। এয়া মই ভিডিঅ'ত দেখুৱাৰ দৰে মই ঢাকোনখন গুচাই দিলোঁ অকণমান সময় থকাৰ পিছত, 5 মিনিটমান থকাৰ পিছত ঢাকোনখন গুচাই দিলোঁ। এয়া পানীখিনি শুকাই গৈছে আৰু লাহে লাহে সিজি আহিছে। এইখিনি আৰু অকণমান টাইম মই ঢাকোন লগাই থৈ দিম। এতিয়া মই ঢাকোনখন গুচাই চালোঁ, এয়া প্ৰায় হৈছে, গোটেইখিনি শুকাই গৈছে আৰু এইখিনিও শুকান শুকান হৈছে, মানে এইখিনি হৈ গৈছে ভজা। এনেদৰে ভাজি এবাৰ খাই চাবচোন আৰু কেনেকুৱা হয় মোক জনাব, লগতে লাইক আৰু কমেণ্ট কৰিব। এইখিনি ভজা হৈ গ'ল আৰু এনেদৰে মই গাৰ্নিচিং কৰি দিলোঁ আৰু মোক কেনেকুৱা হয় জনাব আৰু মোৰ চেনেলটো এবাৰ ছাবস্ক্ৰাইব কৰিব।